Damai boy kok. Bobotro madam bethir khomo khom bethir right jolo moy ritu khonai khubi sa gyapon korisu aru moy bortoman uposthit asu Jorhatar Jaya Bhavan. Aru Jorhatar Jaya Bhavanor pore ami aji apnalokole agham ekta bishesh protibedon. Ei protibedon jor joriyote ami apnalokok janabole chesta korim Bobotro madam bethir koi kichu abhan dibole chesta korim. Aji 31 January আজি দিনটোত তাই আহোমসকলে পূৰ্বপুৰুষসকলক সৰি পবিত্ৰ মেডাম মেফিৰ অনুষ্ঠান অনুষ্ঠিত কৰে। আজি আমি আপোনালোকলৈ লৈ আহিছোঁ মেডাম মেফিৰ 10টা বিশেষ তাৎপৰ্য। মেডাম মেফিৰ অৰ্থ হ'ল মে মানে তৰ্পণ কৰা, দাম মানে মৃতকৰ আত্মা আৰু ফি মানে হ'ল মৃতকৰ পৰমাত্মা। এই অনুষ্ঠানৰ বাবে সমূহীয়াকৈ ৰাইজ গোট খাই এখন আঠচুকীয়া অস্থায়ী হৌফি অর্থাৎ দেওশাল সাজে আৰু ইয়াত আঠখন মেহেঙা অর্থাৎ শৰাই পাতি তেওঁলোকৰ আদি পিতা লেংডন দেৱতা প্ৰমুখ্যে কৰি আঠজন ফিক উপাসনা কৰে। এই উৎসৱত নিঙাও খাম বা সোণালী ড্ৰেগন অংকিত পতাকা উত্তোলন কৰি সমূহীয়াভাৱে ভোজ দিয়া হয়। এই পৰম্পৰা অসমত পোনপ্ৰথমবাৰৰ বাবে আয়োজন কৰা হৈছিল টিপামৰ বুঢ়াডাঙৰীয়াৰ থানত। ৰাজহুৱাভাৱে আয়োজিত এই মেডাম মেফিৰ উপৰিও আহোমসকলে ঘৰুৱাভাৱে এই পৰম্পৰা আয়োজন কৰে। ঘৰুৱাভাৱে আয়োজিত এই পৰম্পৰাত পাকঘৰৰ দক্ষিণ দিশৰ খুটা যাক ফ' কাম বোলা হয় তাৰ কাষত বাছনি কৰা হয় আৰু পাঁচখন মাইহাং আগবঢ়াই পূৰ্বপুৰুষক উপাসনা কৰা হয়। টাই আহোমসকলৰ জনবিশ্বাস অনুসৰি পূৰ্বপুৰুষসকলে মৃত্যুৰ পিছত দামফি মানে দেৱতাৰ ৰূপত সাতখন স্বৰ্গৰ কোনোবা এখনত বাস কৰে আৰু পৃথিৱীত ৰৈ যোৱা তেওঁলোকৰ পৌনাতি পৰিণাতি জীয়ৰী বোৱাৰী সকলোৰে অভিভাৱকত্ব গ্ৰহণ কৰে। টাই আহোমসকলে আত্মাৰ পুনৰ জন্মৰ কথা বিশ্বাস নকৰে। মৃতকলৈ আগবঢ়োৱা পূজাত মাছ মঙহৰে ৰন্ধা ভাত পায়স মিঠাই আৰু লুকলাও অৰ্থাৎ সাজ উৎসৰ্গা কৰা হয়। মৃতকক দিয়া অনুষ্ঠানত জীৱিত পৰিয়ালটোৱে পূৰ্বপুৰুষৰ জন্মিং অৰ্থাৎ আশীৰ্বাদ বিচাৰে। মৃতকসকলৰ জৰিয়তে দেৱ দেৱতা আৰু পৰমেশ্বৰলৈও প্ৰাৰ্থনা জনোৱা হয়। লোকবিশ্বাস অনুযায়ী এই ভাগ পূজাত বৰ্তমানেও মন্ত্ৰ উচ্চাৰণৰ জৰিয়তে কুকুৰা চৰাই বলি দিয়া হয়। টাই আহোমসকলে বিশ্বাস কৰে যে দেৱ দেৱতাসকলক পূৰ্বপুৰুষৰ যোগেদিহে পাব পৰা যায়। প্ৰয়াত পূৰ্বপুৰুষৰ আত্মাই গৃহদেৱতাৰ ৰূপত পৰিয়ালৰ জীৱিত সদস্যসকলক সুৰক্ষা প্ৰদান কৰে। মৃতকসকলক কেইবাবিধ দেৱতাত ভগোৱা হয়। এয়া হ'ল ঘাইদাম, চিৰেনদাম, জাকৰুৱাদাম, নদাম। ঘাইদাম হৈছে মূল আৰু দাম মানে হৈছে মৃতক। সেই অৰ্থত ঘাইদাম মানে হ'ল ঘৰখনৰ আজোককা আইতাসকল। চিৰেন দামৰ অৰ্থ হৈছে চি মানে চাৰি আৰু ৰেন মানে ঘৰ। গতিকে চিৰেন দাম মানে হ'ল জীৱিত পৰিয়ালটোৰ চাৰিপুৰুষ হৈ যোৱা আজোককা আইতাসকল। জাকৰুৱা দাম হৈছে পুত্ৰ সন্তান নথকা মৃতক। সৰুতে ঢুকুৱা, বিয়া নকৰাকৈ ঢুকুৱা আৰু দৈহিক বা মানসিক বিকলাংগতা লৈ ঢুকুৱাসকলৰ জাকৰুৱা দাম বুলি কোৱা হয়। নদাম অলপতে ঢুকুৱা পৰিয়ালৰ মূল মানুহজন বা তেওঁৰ পৰিবাৰ বা তেওঁৰ পিতা মাতাক নদাম বুলি কোৱা হয়। জাকৰুৱা দামক বাদ দি বাকীসকলক গৃহদাম বুলি কোৱা হয়। মেডাম মেফিত চাওফি অৰ্থাৎ পূৰ্বপুৰুষসকল আৰু দাম চাওফিসকলকো পূজা কৰা হয়। এইসকল হৈছে খাও খাম, আইলেংডিন, জাচিংফা, জানচাই হাং, লেংডন, চিটলাম চাম, মুটকাম টাইকুম, দাম চাওফি বা চাওফি দাম, ৰাখিম, বাখিন। মেডাম মেফিত ধৰ্মীয় কামখিনি মহন, দেউধাই, বাইলুং আদি আহোম পুৰোহিতসকলে সম্পাদন কৰে। এই উৎসৱত ফ্ৰালুং আৰু বানফি আদি টাই পুথিৰ পৰা মন্ত্ৰ পাঠ কৰা হয়।
সুকাফাই অসমলৈ অহাৰ পথত ইৰাৱতী নৈৰ পাৰ হৈ মেডাম মেফি উদযাপন কৰিছিল নতুন ৰাজ্য এখন জয় কৰি তাত সুশাসন প্ৰৱৰ্তন কৰিবলৈ পূৰ্বপুৰুষ লেংডন আৰু অনান্য দেৱতাসকলৰ আশীৰ্বাদ বিচাৰি দয়কাউ ৰং পাৰ হোৱাৰ লগে লগে নামৰূপত বুহিদিহিঙৰ পাৰত তেওঁ মেডাম মেফি পাতিছিল এইখন পূজাৰ পাছত তেওঁ চৰাইদেউৰ নামনি ভাগত লাংলেউ তেওকাটত মেডাম মেফি পাতে এটা প্ৰবাদ আছে যে স্বৰ্গৰ ৰজা লেংডনে তেওঁৰ দুই নাতি খুনলুং আৰু খুনলাইক খুনৰ জখলাৰে নামি আহি পৃথিৱীত ৰাজত্ব কৰিবলৈ পঠোৱাৰ সময়তে জ্ঞানৰ অধিষ্ঠাত্ৰী দেৱী জাসিংফাই তেওঁলোকক উপদেশ দিছিল তোমালোকৰ ককা লেংডনে পৃথিৱীত ৰাজত্ব চলাবৰ বাবে তোমালোকক স্বৰ্গৰ পৰা মৰ্তলৈ পঠাইছে যেতিয়া ফিনহা মা আহিব পবিত্ৰ চিন কৰা ফুলবোৰ ফুলিব তেতিয়া তোমালোকে সেইটো মাহত দিন এটা ঠিক কৰি তেওঁ আৰু অনান্য দেৱ দেৱীসকলৰ নামত জীৱ জন্তু আৰু আন আন ভাল বস্তু উৎসৰ্গা কৰি পূজা অৰ্চনা কৰিবা এই বিশ্বাসকে শিৰোধাৰ্য কৰি খুনলুং আৰু খুনলাইৰ পৰা সৃষ্টি হোৱাৰ পিছত বিভিন্ন টাইকোচিয়ে নিজকে লেংডনৰ বংশ বুলি জ্ঞান কৰি আজিৰ দিনলৈকে লেংডন দেৱতাসকলৰ আৰু প্ৰয়াত পূৰ্বপুৰুষসকলৰ বেলেগ বেলেগ নামেৰে পূজা অৰ্চনা চলাই আহিছে আমি মেডাম মেফি পাতো মেডাম মেফি আমাৰ মে মানে হৈছে অৰ্প দাম মানে হৈছে মৃতক সি মানে হৈছে দেৱতা আমি তেওঁলোকক স্মৰণ কৰিবৰ কাৰণে তেওঁলোকক মানে আমি পূজা বা তৰ্পণ দিবৰ কাৰণে আমি মেডাম মেফি আমাৰ যিটো কৰা হৈছে আমাৰ মানে আমাৰ টাই আহোম সম্প্ৰদায়ৰসকল প্ৰকৃতিৰ লগত সদায় জড়িত আছিল আৰু প্ৰকৃতিক এতিয়া আমি দেখিছে আমাৰ যিখিনি ব্যৱহাৰ কৰিছে এতিয়া আমাৰ ৰ'দৰ কাৰণে আমাৰ চালিখন আছে আৰু প্ৰায়বিলাক আছে তথাপিতো আমি টকেন হিচাপে আমি তালপাতে দিছোঁ আমাৰ তেনেকুৱা এটা প্ৰাকৃতিক যিখিনি সম্পদ আছে সেইখিনিৰে আমি আমাৰ এই এনেকুৱা কৈছে আগতে গছৰ তলত গৈ বা এনেকুৱা হাবিত গৈ এইদৰে কৰিছিলে তেওঁলোকে আপোনালোকে আমাৰ বাঁহৰে চাং বনাইছে আৰু আমাৰ কলথৰুৱা এইটো কৰিছে বা আমাৰ যিটো বন্তি প্ৰজ্বলন কৰিছে সেইটো আগতে এইটো অমিতাৰ হেৰিৰে কৰিছিলে আজিকালি যিটো এইটো অলপ কিছু অভাৱ হৈছে বা সুবিধাৰ কাৰণে আমাৰ এনেকৈ বন্তি জ্বলাইছে আৰু তেওঁলোকে আমাৰ যিটো আমাৰ এতিয়া আমাৰ মুলুং আহিছে এতিয়া আমাৰ কেতিয়াবা আমাৰ পাঠাকৰ পৰা মুলুং আহে কেতিয়াবা আমাৰ স্থানীয় মুলুঙে হয় আৰু এইবাৰ আমাৰ গোলাঘাটৰ পৰা আহিছে তেওঁলোকৰ টাই সাংস্কৃতিক কেন্দ্ৰ যিটো আছে গোলাঘাট তাৰ পৰা তেওঁলোকে আমাক চাৰিজন মুলুং পঠাইছে তেওঁলোকে মনটো উচ্চাৰণ কৰিব আমাৰ উপৰিপুৰুষক বা আমাৰ যিসকল আমাৰ দাম হৈ আছে বা আমাৰ যিসকল ভিৰ হৈ আছে তেখেতলোকক আমি যিটো সাধাৰণ মানুহে যিটো আমাৰ ইয়াত এইটো শ্ৰাদ্ধ পাতে এইটো আমাৰ উপৰিপক্ষক লৈ যায় কোনোবাই বছৰকীয়া কোনোবাই বাৰ বছৰৰ ভিতৰত কৰে আমাৰ তেওঁলোকে আমি প্ৰতি বছৰে বা এনেকুৱা আমাৰ বিপদ আপদ হ'লে বা কিবা শান্তি অমংগল যদি হয় অমংগল হ'ব পাৰে সেইবিলাক দূৰ কৰিবৰ কাৰণে এনেকুৱা আমি এই প্ৰলং আৰু দামটো পাতোঁ আমি এক কথিত ইতিহাস আছে মই সেই বিষয়ে শুনি সুধিব বিচাৰিছোঁ যে যি আমি কুকুৰা আগবঢ়াওঁ এই দামটো পূজা ভাগত সেয়া মন্ত্ৰোচ্চাৰণৰ সৈতে পূৰ্বতে আগবঢ়োৱা হয় মন্ত্ৰোচ্চাৰণৰ সৈতে অবশ কৰি দিয়া হয় বুলি এক কথিত ইতিহাস আছে এতিয়াও বহুত এলেকাত আছে আমাৰ যোৱা বছৰ নে এটা আগৰ বছৰত আমাৰ আহিছিলে আমাৰ এনেকুৱা হয় যে আমাৰ কুকুৰা বা হাঁহ যিটো আছে তেওঁলোকে মন্ত্ৰোচ্চাৰণৰ দ্বাৰা কোনো মানে মাৰ ধৰ নকৰাকৈ তেওঁলোকক মানে তেওঁলোকে মানে মন্ত্ৰৰ দ্বাৰা তেওঁলোকে তেওঁলোকে এইটো মানে তেওঁলোকৰ মৃত্যু ঘটাইছিলে তেনেকুৱা তেওঁলোকে আছে এতিয়াও আছে আৰু বহুত ঠাইত এইটো চৰ্চাও চলি আছে আমাৰ আজিতো মানে কিছুমান এলেকাততো আমাৰ মহো বলি দিয়ে এতিয়া আমালোকে শুনিছে বোধ কৰোঁ আমাৰ আজি কেন্দ্ৰীয়ভাৱে লাকটো পাতিছে আমলখি তাৰ দেওঘৰত তেনেকুৱা কৰিছে আৰু সেইবিলাকত এইবিলাকে তেওঁলোকৰ আছে আমাৰ তাৰমানে আমাৰ বিশেষ কেইটামান সম্প্ৰদায় আছে আহোমে বেছিভাগ আহোমে হিন্দু ধৰ্ম গ্ৰহণ কৰিলে যদিও আমাৰ দেওধাই মহন বাইলসকলে তেওঁলোকৰ সেই পৰম্পৰা এতিয়াও ৰাখি চলি আছে তেওঁলোকৰ সেই মন্ত্ৰখন আছে তেওঁলোকৰ হাতিপতি আছে এই সকলোবিলাক তেওঁলোকৰ লগত আছে এই মন্ত্ৰও তেনেকৈ উচ্চাৰণ কৰি তেওঁলোকে আমি নিজে দেখিছোঁ আমাৰ আমি নিজে আহোঁ এইবিলাক আৰু এটা কথা সুধিব বিচাৰিছোঁ যে আপোনালোকে কালি এই সোণালী ড্ৰেগনৰ যি পতাকাখন আপোনালোকে উত্তোলন কৰিলে টাইসকলৰ বিশেষ এই ড্ৰেগনক মনা হয় গতিকে এই ড্ৰেগন ভাগৰ কি ইতিহাস আছে কি আমি মানে আমাৰ দক্ষিণচনৰ পৰা যেতিয়া আহিছিলে তেতিয়া উৰণীয়া ড্ৰেগন তাৰমানে আমাৰ সেইকাৰণে দেখিব আমাৰ উৰণীয়া নিচিনা বহুত ঠাইত আছে ড্ৰেগনটো ধৰক এনেকৈ মাটিত ভৰাই থোৱা নিচিনা আমাৰ ইয়াতে চাওক বা তাতে চাওক আমাৰ উৰণীয়া ড্ৰেগন মানে উৰণীয়া ড্ৰেগনটো আমি আমাৰ এইটো আমি প্ৰতীক হিচাপে আমি লৈ পিনে এইটো চাওঁ